অসমৰ আকাশৰ সেউজীয়া সপোন তুমি, শৰতৰ হিমকণা বতৰৰ জিলিকি থকা মুকুতা তুমি, আঘোণৰ শইচ ভৰা পথাৰৰ এটি মিঠা হাঁহি তুমি, তুমি অসমৰ চিৰ তৰুণ, হে মহান তুমি তৰুণ গগৈ। মিছা ক'লে কি হ'ব, তুমি অসমৰ এজন আপোচবিহীন সূৰ্য, এজন মুকুটবিহীন সম্ৰাট। ৰাজনীতিৰ পথাৰত তুমি অক্লান্ত সৈনিক, অসমৰ ৰাজনীতিৰ নেপোলিয়ন বোনাপাৰ্ট তুমি। বতাহবোৰ যেন আজি থমকি ৰৈছে, বুঢ়া লুইতৰ প্ৰবাহ ক'ৰবাত স্থবিৰ হৈ পৰিছে। তুমি নহ'লে যেন নিজম পৰিব অসমৰ ৰাজনীতি আৰু চহা ৰাইজৰ আশা ভৰা সপোনৰ গতি। বাদ দিয়াহে, কিন্তু কেনেকৈ তোমাক বাদ দিম? দিন ৰাতি অতিবাহিত কৰিব তোমাৰ আপোন জনতাই। নিষ্ঠুৰ নিয়তিৰ পৰিহাস মানি তুমি গুচি গ'লা, থৈ গ'লা এমুঠি এমুঠি ভাল লগা স্মৃতিৰ সঁফুৰা। কিনো বিচাৰিম বিদায় ক্ষণত, তোমাৰ আপোন অসমখনক সুখ আৰু শান্তি দিয়া। ওম শান্তি, ওম শান্তি, ওম